নমস্কাৰ বন্ধুসকল ডিজিটেল অসমীয়া ইউটিউব চেনেললৈ আপোনাৰসকলক স্বাগতম জনাইছোঁ আজি আমি এছ বি আই বেংকৰ ইণ্টাৰনেট বেংকিঙৰ বিষয়ে আলোচনা কৰিম ইয়াৰ আগৰ ভিডিঅ'টোত আমি ইউ বি আই বেংকৰ ইণ্টাৰনেট বেংকিঙৰ বিষয়ে আলোচনা কৰিছিলোঁ যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই ভিডিঅ' লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাই ল'ব পাৰিব এই ভিডিঅ'টোত আমি এছ বি আই ইউনৰ বিষয়ে আলোচনা কৰিম বন্ধুসকল ভিডিঅ'টি আৰম্ভ কৰাৰ কাৰণে আপোনাৰ সকলোৱে বিশেষ অনুৰোধ যদি আপোনালোকে আমাৰ চেনেলটো ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে তেনেহ'লে ধন্যবাদ আৰু যদি আপোনালোকে আমাৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে ভিডিঅ'টোৰ তলৰ সোঁফালৰ ছাবস্ক্ৰাইব বটমটোত ক্লিক কৰি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু কাষৰে ন'টিফিকেশ্যন বেলাইকনটোত ক্লিক কৰি ওপৰৰ অল বটনটোত ক্লিক কৰক যাতে আমাৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে প্ৰথমতে চাব পাৰে তেনেহ'লে আহক বন্ধুসকল আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ প্লে'ষ্ট'ৰৰ পৰা য়োন' এছ বি আই নামৰ এটা এপ্লিকেশ্যন ইনষ্টল কৰিব লাগিব মোৰ ইনষ্টল কৰা আছে গতিকে মই ইয়াক অ'পেন কৰিছোঁ অ'পেন কৰাৰ পিছত ইণ্টাৰফেচটো এনেদৰে খোল খাব দুডিং হোৱাৰ পিছত ইয়াতে তলত নিউ টু এছ বি আই আৰু একজিষ্টিং কাষ্টমাৰ আহিছে নিউ টু এছ বি আই সেইসকলৰ কাৰণে যিসকলৰ এছ বি আই একাউণ্ট নাই ইয়াতে নিউ টু এছ বি আই ক্লিক কৰি এপ একাউণ্ট অ'পেনিঙৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু আমি ক্লিক কৰিব লাগিব একজিষ্টিং কাষ্টমাৰ এক্সিষ্টিং কাষ্টমাৰ ক্লিক কৰাৰ পিছতে ইয়াতে এনেদৰে ইণ্টাৰফেচ আহিব ইয়াতে যদি আপোনাৰ ইণ্টাৰনেট বেংকিং ইউজাৰ আইডি আছে তেনেহ'লে ইয়েছ মাৰিব লাগিব আৰু যদি নাই তেতিয়াহ'লে ন' মৰাৰ পিছত ইয়াতে আপোনাৰ এছ বি আই বেংকৰ কাষ্টমাৰ আই ডি আৰু এ টি এম কাৰ্ড ডিটেইলছ এণ্টাৰ কৰাৰ পিছত তেওঁলোকে যি ধৰণৰ ইনষ্ট্ৰাকচন দিয়ে সেই ইনষ্ট্ৰাকশ্যন ফ'ল' কৰাৰ পিছত আপোনাৰ নিজৰ ইউজাৰ আইডি আপুনি ক্ৰিয়েট কৰিব পাৰিব আৰু সেই ইজাৰ আই ডি পাছৱৰ্ড ক্ৰিয়েট কৰাৰ পিছতে ইয়াতে ইয়েছ মাৰিব লাগিব যিহেতু আমাৰ আগতে ইউজাৰ আই ডি আৰু পাছৱৰ্ড ক্ৰিয়েট কৰি থৈছোঁ গতিকে এতিয়া আমি বৰ্তমান ই এছ মাৰিম আৰু ইয়াতে আমি ইউনত কিদৰে ৰেজিষ্ট্ৰেশ্যন কৰে সেই বিষয়ে আলোচনা কৰিম ইয়াতে ই এছ ক্লিক কৰাৰ পিছতে আপোনাৰ ইয়াতে আপোনাৰ ৰেজিষ্টাৰ্ড বেংকিং ইউজাৰ আই ডি আৰু পাছৱৰ্ড এণ্টাৰ কৰিব আৰু ইয়াতে ইউজাৰ আই ডি পাছৱৰ্ড এণ্টাৰ কৰাৰ পিছতে এনেদৰে লুডিং হয় ইয়াতে আহিব আপোনাৰ এটা এম পিন আপোনাৰ তৈয়াৰ কৰিবলৈ দিব ইয়াতে ইয়াত আপোনাৰ নেক্সট ক্লিক কৰিব তলত নেক্সট ক্লিক কৰাৰ পিছত নিজৰ ইচ্ছা অনুসৰি ছটা অংকৰ আপোনাৰ এটা এম পিন ইয়াতে তৈয়াৰ কৰিব আৰু যিটো এমপিনৰ জৰিয়তে আপুনি ইয়নত লগ ইন হ'বলৈ সহজ হ'ব ইঅনত লগ ইন হ'বলৈ বাৰে বাৰে আপোনাৰ ইজাৰ দি আৰু পাছৱৰ্ড এণ্টাৰ নকৰিলেও হ'ব যিটো আপুনি ছটা অংকৰ এম পিন চেট কৰিব সেই এমপিনটোৰ দ্বাৰাই পিছত এণ্টাৰ হ'বলৈ সহজ হ'ব বা লগ ইন হ'বলৈ সহজ হ'ব ইয়াৰ পিছতে আপোনাৰ ইচ্ছা অনুসৰি এম পিন ছটা চেট কৰাৰ পিছত ইয়াত নেক্সট ক্লিক কৰিব আৰু ইয়াতে নেক্সট খোলাৰ পিছত কিছু সময় লুডিং হ'ব আৰু লুডিং হোৱাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটোলৈ এটা ওৱান টাইম পাছৱৰ্ড যাব অ' টি পি যাব আৰু সেই অ' টি পি টো এণ্টাৰ কৰাৰ পিছতে নেক্সট ক্লিক কৰিব লাগিব আৰু নেক্সট ক্লিক কৰাৰ পিছতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ কমপ্লিট হ'ব আৰু ইয়াতে গ' টু লগ ইন ক্লিক কৰিব লাগিব তাৰপিছত আৰু গ'টো লগ ইন ক্লিক কৰাৰ পিছত আপোনাৰ এণ্টাৰফেচটো নতুনকৈ খোল খাব আৰু আপুনি অলপ সময় লুডিং হোৱাৰ পিছত আপোনাৰ যিটো ছটা অংকৰ এমপিন চেট কৰিছিলে সেই ছটা অংকৰ এম পিনটো ইয়াতে এণ্টাৰ কৰি ল'ব আৰু এণ্টাৰ কৰাৰ পিছতেতো আপোনাৰ লগ ইন ক্লিক কৰাৰ পিছতে ইয়াতে অট'মেটিক লগ ইন হ'ব লগ ইন হোৱাৰ পিছতে আপোনাৰ এণ্টাৰফেচটো এনেদৰে খোল খাব ইয়াতে আপোনাৰ সকলোবিলাক কৰিব পাৰে বেংকত যিবিলাক কৰিব পাৰে সকলো আপোনাৰ নিজেই কৰিব পাৰিব বেলেঞ্চ চেক কৰা য়োন' পে' মানি ট্ৰেন্সফাৰ ৰিচাৰ্জ সকলোবিলাকেই ইয়াতে কৰিব পাৰিব আপুনি ইয়াতে আপোনাৰ ফিক্স ডিপজিটো কৰিব পাৰিব ৰেকাইং ডিপজিটো কৰিব পাৰিব যি কৰে সকলোবিলাক ইয়াৰ পৰাই আপুনি মোবাইলৰ জৰিয়তে কৰিব পাৰিব ইয়াতে আপোনাৰ ওপৰৰ একাউণ্টৰ কাণৰ কাষৰ কাৰ বটমটোত ক্লিক কৰাৰ পিছতে ইয়াতে আপোনাৰ নিজৰ বেলেঞ্চ চেক কৰিব পাৰিব আৰু ইয়াতে আপোনাৰ ট্ৰেঞ্জেকশ্যন এশ পঞ্চাছটা ট্ৰেঞ্জেকশ্যন ইয়াতে চেক কৰিব পাৰিব আপুনি আৰু যদি আপোনাৰ ক'ৰবাত ডকুমেণ্ট জমা দিবলগীয়া হয় তেতিয়া আপুনি ইয়াৰ পৰা আপোনাৰ একাউণ্ট ষ্টেটমেণ্টো জেনেৰেট কৰিব পাৰিব ওপৰতে আপোনাৰ নিজৰ মোবাইল ষ্ট'ৰেজতো জেনেৰেট কৰিব পাৰিব নহ'লে আপোনাৰ ইমেইলতো আপোনাৰ ইয়াতে ক্লিক কৰাৰ পিছত ইমেইলতে আপোনাৰ বেংকৰ ফালৰ পৰা আপোনাৰ মানে ট্ৰেঞ্জেকশ্যন পি ডি এফটো আপোনাৰ পঠাই দিব ইয়াৰ পিছতে আপোনাৰ মাই ডিপজিটত গৈ মাই ডিপজিটত আপুনি নিজৰ ইচ্ছা অনুসৰি আপুনি ৰেগাইং ডিপ'জিট কৰে বা ফিক্স ডিপজিট যি ডিপজিট কৰিব পাৰিব তাৰোপৰি আপুনি ইয়াতে আপোনাৰ যদি লোন থাকে লোনৰ এমাউণ্টো জানিব পাৰিব কিমান বাকী আছে দিবলৈ বা কিমান দিবলৈ আছে মুঠতে ইয়াতে সকলোবিলাকে আপুনি চেক কৰিব পাৰিব বন্ধুসকল আজিলৈ ইমানেই যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব ভৱিষ্যতে আৰু নতুন নতুন ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই বন্ধুসকল ধন্যবাদ